जेतिया मु कथा कबले मु माइक्रोफोनर सम्मुख ठियो होइसिलु मय सुतिक मात्र केतमान वाक्य कैसिलु जे मय लखिमपुर जिलार नारायणपुर पर आहिसु मोर नाम नितुमणि खैकिया आरो मय इयार डिग्री फर्स्ट इयारत नाम भर्ति करिसु आजि मुक आपनलके कोनो सिनि ना पाय इयार शिक्षा गुरु सकलो सिनि ना पाय इयार छात्र छात्री सकलो मुक कोनो सिनि ना पाय किन्तु मय सेतु सपन लैहे एय दरं महाविद्यालयले आहिसु जे एदिन এই মহাবিদ্যালয়ের প্রত্যেকগৰাকী শিক্ষাগুৰুৱে মোক লৈ গৌৰৱ কৰিব পৰা এজন ছাত্ৰ হোৱাটো মই বিচাৰিম যিজন ছাত্ৰক লৈ ভৱিষ্যতলৈ কোনোবা শিক্ষাগুৰুৱে যাতে কয় যে এই ল'ৰাটো আমাৰ দৰং কলেজৰ আছিল মোৰ লগত পঢ়া একেটা ক্লাছৰুমত থকা প্ৰত্যেকগৰাকী ছাত্ৰ ছাত্ৰীয়ে যাতে এদিন মোৰ ক'বলগীয়া হয় যে ই আমাৰ বন্ধু আছিল মোৰ ডিপাৰ্টমেণ্টৰ নোহোৱা কোনোবা আন ডিপাৰ্টমেণ্টৰ আন ষ্ট্ৰীম মই আৰ্টছৰ আছিলোঁ যিহেতু দৰং মহাবিদ্যালয় কলা বিজ্ঞান বাণিজ্য তিনিওটা শাখাৰ ছাত্ৰ ছাত্ৰীয়ে ঠাক খাই থকা উত্তৰ পূৰ্বাঞ্চলৰ নালন্দা হিচাপে খ্যাত দৰং কলেজত 6,000 ছাত্ৰ ছাত্ৰীয়ে অধ্যয়ন কৰে এতিয়াও কৰে মই বিচাৰিছিলোঁ যে সেই 6,000 ছাত্ৰ ছাত্ৰীৰ মাজত আজি মোক কোনো চিনি নাপায় কিন্তু এদিন সেই 6,000 ছাত্ৰ ছাত্ৰীয়ে নিজৰ নিজৰ ঘৰবিলাকত নিজৰ নিজৰ গাঁওখনত নিজৰ নিজৰ অঞ্চলবিলাকত যাতে ক'বলগীয়া হয় এই ছাত্ৰটো আমাৰ লগৰ আছিল ই আমাৰ বন্ধু আছিল সেইজন ছাত্ৰ হৈ মই এই মহাবিদ্যালয়ৰ পৰা ওলাই যাব বিচাৰোঁ সেই একেটা কথাই মই গুৱাহাটী বিশ্ববিদ্যালয়ত যেতিয়া পঢ়িছোঁ সেই একেই চিন্তাৰে মই চলিছোঁ তোমালোককো মই সেই কথাটোৱে ক'ব বিচাৰোঁ যে ইয়াত এতিয়া তোমালোক বহিবলৈ জেগা নোহোৱাৰ পিছতো থিয় হৈ আছা থাক খাই আছা এনেকৈ শ্ৰেণী কোঠাটো তোমালোক থাকা কিন্তু মনত থাকিবা ভিৰৰ মাজত থাকিবা কিন্তু সদায় পৃথক হৈ থাকিবা সকলোৰে লগত থাকিবা কিন্তু সদায় একক হৈ থাকিবা শোভাযাত্ৰাত অংশগ্ৰহণ কৰিবা কিন্তু নক্ষত্ৰৰ দৰে সদায় উজ্বলি থাকিবলৈ জিলিকি থাকিবলৈ চিন্তা কৰিবা অৰ্থাৎ আমি সকলোৰে মাজত থাকিব লাগে কিন্তু সদায় একক হৈ থাকিব লাগে সকলোৰে লগত থাকিব লাগে সদায় পৃথক হৈ থাকিব লাগে আৰু সকলোৰে লগত একেলগেই মিলি চলিব লাগে কিন্তু ক'ৰবাত নিজকে সুকীয়াকৈ ৰাখিব লাগে অৰ্থাৎ তুমি এই কথাটো চাবা যে শ্ৰেণীকোঠাটোত থকা 50 ছাত্ৰ ছাত্ৰীৰ ভিতৰত তোমাৰ প্ৰত্যেকগৰাকী শিক্ষাগুৰুৰ ওচৰত তোমাৰ গুৰুত্ব ক'ত এই 5,000 ছাত্ৰ ছাত্ৰী থকা ডক্টৰ সুভাষ বৰ্মন তোমালোকৰ মহাবিদ্যালয়খনৰ অধ্যক্ষ এই অধ্যক্ষৰ ওচৰত তোমাৰ গুৰুত্ব ক'ত ডিপাৰ্টমেণ্টৰ হেডৰ ওচৰত তুমি যদি ডিগ্ৰীত নাম ভৰ্তি কৰিছা প্ৰথম দিনৰ পৰাই তোমাৰ লক্ষ্য থাকিব লাগিব যে হেডে মোক চিনি পায়নে মুৰব্বী অধ্যাপক বা অধ্যাপিকাগৰাকীৰ ওচৰত মোৰ গুৰুত্ব সঁচাকৈ আছেনে এই কথাকেইটা তোমাৰ মনত থাকিব লাগিব আৰু তোমাৰ সোঁফালে আৰু বাওঁফালে যিসকল বহিছে প্ৰকৃত বন্ধু হয়নে প্ৰকৃত বান্ধৱী হয়নে তুমি মনত ৰাখিব লাগিব কিয় হিন্দী চিনেমাৰ কায়দা তোমাৰ যাতে আটাইতকৈ বন্ধুৰূপী মস্ত পেটিখাপটো কাষত বহি থকা নাই তোমাৰ বহ্ম তালত খুঁত দিবলৈ তুমি সেই কথাটো মনত ৰাখিব লাগিব আৰু সেইধৰণে তুমি চিনি পাব লাগিব তোমাৰ বন্ধু নে পেটিখাপ বহি আছে তোমাৰ কাষত প্ৰত্যেকটো ছেমিষ্টাৰত তোমাক পিছ পেলাবলৈ তেওঁ চেষ্টা কৰিছে নাই পৰা তুমি টপাৰ হৈ আছা সি নাই পৰা সেই দুষ্ট মনোভাৱৰ ল'ৰাটোৱে তোমাৰ লগত এটা সময়ত হয়তো প্ৰেমৰ অভিনয় কৰিব পাৰে যে এই মই এনেকৈ পৰা নাই কিন্তু মই বেলেগ এটা ৰাস্তা ল'ব লাগিব তোমাৰ মগজুৰে তাক প্ৰত্যাহ্বান জনাই আছা তুমি সেই ল'ৰাটোৱে চেষ্টা কৰি আছে কিন্তু নাই পৰা ছোৱালীজনীক সি বিট কৰিব পৰা নাই ছোৱালীজনীয়ে টপাৰ হৈ আছে এদিন হয়তো সেই ল'ৰাটো ফ্ৰাষ্ট্ৰেশ্যন আহিব পাৰে আৰু আহি সি মগজুৰ সেই কচৰত কৰাতকৈ সি এটা অসৎ পথ ল'ব পাৰে হিন্দী চিনেমাৰ কায়দাত তোমাক আটাইতকৈ ভাল বন্ধু বা আটাইতকৈ ভাল বান্ধৱী কৰি ল'ব পাৰে আনকি তোমাৰ লগত প্ৰেমৰ অভিনয় কৰিব পাৰে তোমাক ভাল পোৱাৰ অভিনয় কৰি তোমাক প্ৰেমৰ প্ৰস্তাৱ দিব পাৰে সেই সহজ সৰল ছোৱালীজনীয়ে যদি সেই ল'ৰাটোৰ মতলবটো বুজি নাপায় তাৰ অভিষ্টটো কি গম নাপায় তেতিয়াই ভুলটো হয় ছোৱালীজনী সেই ল'ৰাটোৰ প্ৰেমত হাবুডুব খায় আৰু ল'ৰাটোৱে লাষ্ট ছেমিষ্টাৰত টপাৰ হৈ ওলাই যায় আৰু তেতিয়া সেই ছোৱালীজনীক সি কয় বাই বাই সেই দুৰ্ভগীয় ছোৱালীজনীৰ মুখেদি তেতিয়া এটাই শব্দ ওলাব অ' মাই গড তাতকৈ একো নোলাব এইটো সত্য তোমালোকে হাঁহিছা ফূৰ্তি পাইছা কিন্তু এইটো জীয়া সত্য তোমালোকৰ মাজতো কিন্তু তেনেকুৱা কোনোবা
বন্ধুৰূপী মস্ত ফেটিখাপ সোমাই থাকিব পাৰে, সেইটো কিন্তু মনত ৰাখিবা। ব্ৰহ্মতালত খুঁত দিয়াৰ পিছত তুমি ডিষ্টাৰ নাপাবা, কিন্তু তাৰ আগতেই তুমি চিনি পাব লাগিব যে সেয়া তোমাৰ প্ৰকৃত বন্ধু নে প্ৰকৃত শত্ৰু। সেইকাৰণেহে মই তোমালোকক এই কথাকেইটা কৈছোঁ।